নমস্কাৰ, আজি যাবলৈ ওলাইছোঁ তেজপুৰলৈ অসমীয়া চিনেমা চাবলৈ ৰঘুপতি। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এতিয়া গৈ আছোঁ দাদুদা, মই, তপন আৰু আইটো আৰু গুডু, আমি আটাইকেইটা মিলি গৈ আছোঁ চিনেমা চাবলৈ। এতিয়া বৰষুণ দি আছে চিপচিপিয়া, ভাল লাগিছে গৈ। আমি বুঢ়া পাহাৰ পাই গ'লোঁ। আহি আহি কলিয়াবৰ পাই গ'লোঁ। কলিয়াবৰত এখন দলং বনাই আছে আৰু গুডুৱে আৰ্মি গাড়ীক বাই বাই দি আছে। এয়া আমি গৈ আছোঁ ৰঘুপতি চাবলৈ। এতিয়া আমি গৈ আছোঁ তেজপুৰলৈ এখন দলং আহি আহি তেজপুৰ পাই গৈছোঁহি আৰু। আহি পাই গ'লোঁ চিনেমা হল। আমি অনলাইন টিকট কৰিছিলোঁ আৰু হলটোৰ নাম SVF। হলটো ভালেই। চিনেমা আৰম্ভ হৈ গ'ল আৰু নিজৰ চিটত বহাৰ পিছত অকণমান ভিডিঅ' কৰিছোঁ আৰু অকণমান অকণমান ভিডিঅ' পাৰিম আৰু যদি কৰিম আৰু দিম। আপোনালোকে কেনেকৈ জনাব। মোৰ লাইকৰ লোৱা দেই, মোৰ চুলি সোমোৱা নাই কাৰো। মোৰ নাতিনী এজনী আছে, বিয়া পাতিবি নেকি? এই ৰচুন কৈছোহে কথা কয়। কোনোবা বৰ চিকিৎসা কৰিবি, তাই তোৰ চিকিৎসা কৰিব। নামটো কি একা? মনীষা। পিছে বৰ ভয় লাগে পাই, ভয় অৱতাৰ। শিক্ষাগুৰুসকল হৈছে মা সৰস্বতীৰ অৱতাৰ। দায়দোষ নধৰিবা। ৱাহ, কি সুন্দৰ চিন্তাধাৰা। এতিয়া ইণ্টাৰভেল হৈ গ'ল। চিনেমাখন খুব ভাল লাগিছে, খুবেই ভাল লাগিছে। আমি এনজয় কৰিছোঁ, আপোনালোকো আহিব চাব। আমি এতিয়া বাহিৰলৈ ওলাই আহিছোঁ ইণ্টাৰভিউ আৰু টুলটুল ৰৈ আছে লাইনত পপকৰ্ণ ল'বলৈ। তাৰপিছত মই অকণমান ভিডিঅ' কৰিছোঁ। ইয়াৰ পৰা এই বাহিৰৰ দৃশ্যটো আকৌ বৰ ধুনীয়া লাগে। আমি চিনেমাত হলটোত সকলো ধৰণৰ সুবিধা আছে, খোৱা বোৱাৰ পৰা আদি কৰি। হাতত পপকৰ্ণ লৈ আহি গ'ল গুডু।
ঘোরাবলো কারণে এইবোৰত লগাই দিছে সৰু সৰু ছোৱালীবিলাকক মারপিট করে ড্রাগস দিয়ে মোট বেয়া লাগে আৰু এনেকৈ শেষ হৈ গ'ল চিনেমাখন চাই ভাল লাগিলে আপোনালোকেও আশা কৰো আহিব আৰু এতিয়া আমি গৈ আছোঁ বুলি ফাইনেলি চাইলোগে ৰঘুপতিখন ভাল লাগিলে চিনেমাখন ৰঘু শৰ্মাৰ দুৰ্দান্ত বডি দেখিলোঁ আৰু ডাইলগবিলাক খুব ভাল লাগিলে সঁচাকৈ ভাল লাগিলে মই তেজপুৰত ফাৰ্ষ্ট টাইম চালোগে চিনেমা খুবেই ভাল হৈছিলে চিনেমাখন অসমীয়া গিৰি পুৰা মস্তি